Hello friends, namaskar. Ki khobor apnalokor jana bolai ne pahoribo. Swagatam janaisu mor aitati blogoloi. Aji ami ethale goi asu. Aji ami kole goi asu jarene ami goi asu Bostro nogori Sualkuchi loi. Aru Sualkuchi loi ami Bostro kini bolai goi asu. So apnalokok loi jam aji Sualkuchi loi bolak mur lagat Sualkuchi loi aru mur lagat aji aisle ya meri mummy aur meri masi. Masi kaha gayi ho? रूमाल रखा हुआ है मेरी माई और मेरी माँ Sualkuchi Bostro nogori अमार पाट मुगार कारणे विख्यात दिखे कोई सो पाट मुगार कपूर किनी बोले जाओ और अपना लोगों को देखो मजी बोलो बोलो Sualkuchi loi বিয়ার কারণে ছাতিও আছে মা ছাতি লাগে যদি দরার পরাকে এটো অকল গুনা না আমাকো বিশ্বাস কৰিব নালাগে আজিকালি ধৰক ওলাইছে নহয় যে কিউৰ হয় না নহয় সেইকাৰণে আমি লেফ্ট টেষ্ট ইয়াতে গম পাই আৰু ইয়াতে গম পাইছে লেফ্ট টেষ্ট আপোনাৰ নিজে কৰিব পাৰে এগেইন লৈ যায় ইটো যে মালিকৰ ফেক্টৰী বেলেগ লাগে হয় নেকি সপৰ দোকান এটো এটা ফেক্টৰী নহয় সব পাৰ্ট পাৰ্ট সব তুমি হাল মিলা হাল মিলা সবৰে একো নাই আচ্ছা মালগৰি বুলি কয় এটো সব পাৰ্ট পাৰ্ট টেষ্টিং মানে বাহ ইহিছ সিলকা লয়ৰ তেতিয়া Thank you.
মোৰ দোকানত বাদ দিয়া আছে যিমান দোকান আছে ক'তো নাপায় কিমান মানত দিব পাৰে এটো কৰোঁ তো আপোনাৰ 7820 টকা আহিব আপোনাৰ ডিসকাউণ্ট 6 মানৰ পৰা ষ্টাৰ্ট কৰিব 6000 টকাটো ভাল হৈছে কোনো পাটৰ দোকান থাকা পোৱা নাপায় 6500 টকাটো নাপায় কালাৰ পছন্দ হৈছে কালাৰটো হৈছে মাৰ কাৰণে চাইছো এইটো এইখনৰে মিলাই টাইম বাস্তা বাজিছে আমি শুৱালকুছিৰ পৰা আহিলোঁ তাতে বজাৰ কৰিলোঁ বিয়াৰ কাপোৰ কিনিলোঁ বহুত বজাৰ কৰিলোঁ আজি কাপোৰৰ ভাল লাগিল শুৱালকুছিলৈ গৈ এটা নতুন অভিজ্ঞতা হ'ল ভালেই লাগিলে কাপোৰ কিনা অভিজ্ঞতা হ'ল পাটৰ কাপোৰ আচল পাটৰ কাপোৰ ডুপ্লিকেট পাটৰ কাপোৰ কেনেকুৱা আচল কেনেকুৱা এইবিলাক জানিলোঁ আৰু দামবিলাক জানিলোঁ কেনেকুৱা ভাল লাগিলে আপোনালোকৰ আহিব পাৰে যদি বিয়াৰ বজাৰ কৰিব খুজিছে শুৱালকুছিলৈ আহিব পাৰে ভালেই আৰু আপোনালোকে শুৱালকুছিত ডুপ্লিকেট একো নাপায় অৰিজিনেল পাটৰ কাপোৰে পাব আৰু দামবিলাকো ঠিকে পাব আপোনালোকে বাহিৰত ডিস্পেন্সি বজাৰ হওক বা বেলেগ বজাৰ হওক তাতকৈ আপোনালোকে শুৱালকুছিত পাটৰ কাপোৰ কিনিলে বহুত কমতে মানে পাব আমিও একদম পাৰফেক্ট দামত আনিলোঁ কাৰণ আগতে কিনা অভিজ্ঞতা আছে ন চ' গম পালোঁ আৰু তেনেকৈ ভাল লাগিলে আৰু মোৰ এযোৰ আনিলোঁ এভিলে গিফ্ট দিয়া বুলি আৰু মাৰ ফালৰ পৰা এযোৰ পাব আছিলে এইযোৰ আজি নললোঁ আৰু টাইমে নিমিলিলে বহুত চাওঁতে চাওঁতে ভাগৰে লাগি গ'ল সেইকাৰণে গুচি আহিলেও পিছত এদিন যাম আৰু কিনিব থাকিলে কিবা কিবি কাপোৰ আৰু বহুত কাপোৰ কিনিব আছে আৰু গিফ্ট দিয়াৰ কাৰণে চ' ফ্ৰেণ্ডছ আপোনালোকৰ আজিৰ ব্লগটো কেনেকুৱা লাগিলে জনাব আৰু মোৰ কাপোৰযোৰ চাব নেকি বাৰু দেখাই আছোঁ ৰ'ব এইযোৰ মোৰ কাপোৰযোৰ দেখাই আছোঁ মানে মোৰ ৰেড কালাৰৰ কাপোৰ নাছিলে ৰেড কালাৰৰ আনিলোঁ এইযোৰ চিম্পল আৰু পাটৰ কাপোৰৰ ডিজাইন একেই প্ৰায় কিন্তু আজিকালি কিবা কিবি ওলাইছে নতুন নতুন ইউনিক ডিজাইন ইউনিক ডিজাইন কিনা নহ'লে আগৰ ডিজাইনেই কিনি অনা হ'ল কিয়বা এনেকুৱা হয় মই কাপোৰ কিনিব গ'লে এনেকুৱাই হয়
কিবা নহয় কিবা এটা পাজল লাগেই আৰু সেই আগৰ ডিজাইনটোকে আনা গ'ল, কিবা ইউনিক ডিজাইন আনিম বুলি ভাবিছিলোঁ, কিন্তু সেই অল্ড মডেলকে আনা গ'ল আৰু অল্ড ডিজাইন, তথাপিও ভাল লাগিছে কাপোৰযোৰ, মোৰ ৰেড কালাৰ নাই, চ' ৰেড কালাৰ আনিলোঁ। আৰু আজিৰ ব্লগটো এইখিনিতে সামৰণি মাৰিলোঁ। ফ্ৰেণ্ডছ, আপোনালোকৰ কেনেকুৱা লাগিল নিশ্চয় জনাব, আশা কৰোঁ ভাল পাইছে আজিৰ ব্লগটো, আৰু ভাল পাইছে যদি প্লিজ লাইক এটা কৰি দিব, শ্বেয়াৰ কৰিব, আৰু যদি কোনোবাই চেনেলটোত নিউ নিউ ভিজিট কৰিছে প্লিজ ছাবস্ক্রাইব দ্য চেনেল এণ্ড প্ৰেছ দ্য বেল আইকন, চ' ফ্ৰেণ্ডছ উইল টেক দে ব্লগ কে সাথ তব তক কে লিয়ে বাই, টেক কেয়াৰ এণ্ড থেংক ইউ চ' মাছ, বাই।